অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া আহি খানাপাৰাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত উপস্থিত হৈছে। এয়া মঞ্চত উপস্থিত হৈছে অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া। মাননীয় মুখ্যমন্ত্রী মহোদয়ক অভিবাদন জনোৱা হৈছে। আৰু এতিয়া মাননীয় মুখ্যমন্ত্রী মহোদয় সাজু হৈছে জিপ্সিত উঠি পরিদর্শনৰ বাবে। সমগ্র দেশৰ লগতে অসমতো ব্যাপক উৎসাহ উদ্দীপনাৰে আজি 73 সংখ্যক স্বাধীনতা দিবস উদযাপন কৰা হয়। এই উপলক্ষে গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। The Honorable Chief Minister steps forward to hoist the national flag. হাজু হৈছে ত্ৰিৰংগা পতাকা উত্তোলনৰ বাবে। এয়া আনুষ্ঠানিকভাৱে 73 সংখ্যক স্বাধীনতা দিবস উদযাপনৰ ত্ৰিৰংগা পতাকা উত্তোলন কৰা হ'ল। আমাৰ দেশৰ শৌৰ্যৰ প্ৰতীক, গৌৰৱৰ প্ৰতীক ত্ৰিৰংগা পতাকা। ত্ৰিৰংগা নিশান, বিজয়ী নিশান, তিৰংগা নিশান, বিজয়ী নিশান, সহাগৰা পৃথিৱীৰ ধ্ৰুৱ জ্যোতি তই আলোকিছ ভাৰত বিমান। আমি এই মুহূৰ্তত শ্ৰদ্ধাৰে সোঁৱৰিছো সেইসকল। এই উপলক্ষে দিয়া ভাষণত তেওঁ স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰে। ভাষণত তেওঁ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমীয়া জাতিৰ মাটিভেটিৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ ৰাজ্য চৰকাৰে দৃঢ়তাৰে পদক্ষেপ গ্ৰহণ কৰিছে বুলি উল্লেখ কৰে। বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমীয়া জাতিৰ মাটিভেটিৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ আমাৰ চৰকাৰে দৃঢ়তাৰে পদক্ষেপ গ্ৰহণ কৰি আহিছে। এসময়ত ৰাজ্যত এনে এক সংকাৰ পৰিৱেশে বিৰাজ কৰিছিল যেতিয়া জনসাধাৰণে স্বাধীনতা দিৱসত অংশ গ্ৰহণ কৰিবলৈ ভয় কৰিছিল। স্বাধীনতা দিৱসত অংশ ল'বলৈ অহা ফুলকমলীয়া শিশুক সন্ত্ৰাসবাদীয়ে হত্যা কৰিছিল। এতিয়া সময় সলনি হৈছে। পৰিৱৰ্তনৰ বতাহে ৰাজ্যৰ চাৰিদিশে চুই গৈছে। আমাৰ চৰকাৰে বিগত 3 বছৰে ৰাইজৰ স্বতঃস্ফূৰ্ত অংশগ্ৰহণেৰে 3-দিনীয়া কাৰ্যসূচী স্বাধীনতা দিৱস উদযাপন কৰি আহিছে আৰু চলিত বৰ্ষতো একেধৰণে এই দিৱস পালনৰ ব্যৱস্থা কৰিছে। আমাৰ চৰকাৰে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমবাসীক লগত লৈ এখন সমৃদ্ধিশালী অসম নিৰ্মাণৰ যাত্ৰা দৃঢ়তাৰে আগবাঢ়িছে। ৰাজ্যৰ ভৱিষ্যৎ প্ৰজন্মৰ বাবে এখন বিকশিত আৰু সুৰক্ষিত অসম গঢ়িবলৈ অসম চৰকাৰে দিনে নিশাই কাম কৰিছে। ইতিপূৰ্বে থকা জনজাতিসমূহৰ স্বাৰ্থ আৰু অধিকাৰ ব্যাহত নকৰাকৈ 6টা জনগোষ্ঠী ক্ৰমে টাই আহোম, মৰাণ, মটক, চুতীয়া, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদানৰ বাবে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তই এই জনগোষ্ঠীসমূহৰ অধিকাৰ চিৰকাল সুৰক্ষিত কৰাৰ পথ প্ৰশস্ত কৰিছে বুলিও তেওঁ উল্লেখ কৰে। ভাষণ প্ৰসংগত তেওঁ ৰাজ্যবাসীৰ সাংবিধানিক ৰক্ষা কবচ, ভূমিহীন পৰিয়ালক মাটিৰ পত্তা, বন্যপ্ৰাণীৰ সুৰক্ষা, ধৰ্মীয় স্থানৰ সুৰক্ষা, আৰ্থিক অনুদান বৃদ্ধি, ৰাজ্যৰ বিভিন্ন ভাষা সংস্কৃতিৰ সংৰক্ষণ প্ৰসাৰ, দুৰ্নীতিমুক্ত, বিদেশীমুক্ত, সন্ত্ৰাসবাদমুক্ত আৰু প্ৰদূষণমুক্ত অসম নিৰ্মাণৰ প্ৰতিশ্ৰুতি বাস্তৱায়িত কৰিবলৈ চৰকাৰে দিনে নিশাই কাম কৰি আহিছে বুলিও উল্লেখ কৰে। চলিত বৰ্ষতে ৰাজ্য চৰকাৰে 1,00,000 ভূমিহীন পৰিয়ালক মাটিৰ পত্তা প্ৰদান কৰিব বুলিও মুখ্যমন্ত্ৰীয়ে কয়। অসম নিৰ্মাণৰ বাবে আমাৰ চৰকাৰৰ অন্যতম দায়িত্ব হিচাপে আমি আমাৰ কৰ্তব্য পালন কৰিছোঁ। সেই উদ্দেশ্যে মাননীয় উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ তত্বাৱধানত NRC চূড়ান্ত তালিকা প্ৰকাশৰ বাবে চলি থকা প্ৰক্ৰিয়াত আমাৰ চৰকাৰে ভাৰতৰ মহাপঞ্জীয়ক তথা কেন্দ্ৰীয় চৰকাৰক পূৰ্ণ সহযোগিতা আগবঢ়াই আহিছে। বিকাশৰ বিভিন্ন কাম বাদ দিও অসম চৰকাৰৰ 55,000 বিষয়া কৰ্মচাৰী আৰু বহুসংখ্যক আৰক্ষীয়ে NRC উন্নীতকৰণৰ প্ৰক্ৰিয়াত একনিষ্ঠভাৱে সেৱা আগবঢ়াই আহিছে। আমি আশা কৰোঁ মাননীয় উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলি থকা এই প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ উঠিলে অসমবাসীয়ে এনে এখন ঐতিহাসিক দস্তাবেজ লাভ কৰিব য'ত এজনো বিদেশী
নাম অন্তৰ্ভুক্ত নহয় আৰু এজনো ভাৰতীয় নাম বাদ নপৰে। এখন শুদ্ধ আৰু কুটিমুক্ত এন আৰ চি স্বাৰ্থতে আমাৰ চৰকাৰে মাননীয় উচ্চতম ন্যায়ালয়ক চলিত এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াৰ পুনৰীক্ষণৰ বাবে ব্যৱস্থা কৰিবলৈ আবেদন জনাইছিল। এইখিনিতে আমি স্পষ্ট কৰিব বিচাৰোঁ যে অসমত বসবাস কৰা প্ৰতিগৰাকী বৈধ ভাৰতীয় নাগৰিকৰ সুৰক্ষা নিশ্চিত কৰিবলৈ আমাৰ চৰকাৰ দায়বদ্ধ। আমাৰ চৰকাৰে জাতি মাতি ভেটিৰ সুৰক্ষা কেৱল শ্লোগান হিচাপে গ্ৰহণ কৰা নাই, বৰঞ্চ এই আদৰ্শৰে বৃহত্তৰ অসমবাসীৰ ভাষা কৃষ্টি সংস্কৃতি আৰু ভূমি অধিকাৰ সুৰক্ষিত কৰাৰ দিশত এলানি বাস্তৱমুখী পদক্ষেপ গ্ৰহণ কৰিছে। অনুষ্ঠানত নিৰাপত্তা বাহিনী, অৰ্ধসামৰিক বাহিনী, আৰক্ষী বাহিনীৰ উপৰি বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ দলে কুচকাৱাজৰ লগতে সাংস্কৃতিক কাৰ্যসূচীতো অংশগ্ৰহণ কৰে। পেৰেড কমাণ্ডাৰ ফাৰুক আহমদ, and the second in charge of the parade, ABIW Lihoy Chure, lead the various contingents. The first contingent, the Border Security Force contingent, being led by SI Joinal Abedin. And thereafter we have the 17th contingent in line, the District Home Guards Kamrup Metropolitan contingent, being led by PC Padmeshwar Gogoi. College মাৰ্চ পাষ্টৰ অভিবাদন গ্ৰহণ কৰিছে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। ইয়াৰ পাছত আছে সাই বিকাশ বিদ্যা নিকেতন, স্কাউটছ এণ্ড গাইডছ, বিএছআই প্ৰণয় নাৰ্জাৰী। আপ নেক্সট ইজ দি মাউণ্টেড প্লাটুন উইচ ইজ বিং লেড বাই হাৱিলদাৰ মুজিবুৰ ৰহমান। Elegant and resplendent, the last but definitely not the least is the 47th Assam NCC mounted platoon, which is being led by senior under অসম আৰক্ষী সেৱাৰ বিষয়া ইউসুফ হুসেইন ASIRM APRO এয়া পদক গ্ৰহণ কৰিছে মোহাম্মদ ইউসুফ হুসেইনে। এইবাৰ পদক গ্ৰহণ কৰিছে ৰণতুল কুমাৰ ডেকাই, সহকাৰী উপ পৰিদৰ্শক। এইবাৰ পদক গ্ৰহণ কৰিছে মেলোৰাম বসুমতাৰীয়ে, সহকাৰী উপ পৰিদৰ্শক। Thank you.
তৰফৰপৰা আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ তৰফৰপৰা অংশগ্ৰহণ কৰা শিল্পীসকললৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। 73 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে কেন্দ্ৰীয়ভাৱে আয়োজিত এই কাৰ্যসূচীত ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি কাননত আজি পুৱা মহান শ্বহীদসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰে। এই উপলক্ষে আয়োজন কৰা অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে স্বাধীনতা সংগ্ৰামীসকলৰ ত্যাগ আৰু আদৰ্শক স্মৰণ কৰে। আৰু উপস্থিত ৰাইজ, ভাৰতৰ 73তম স্বাধীনতা দিৱসৰ উপলক্ষে আজি এই সুবখনত আমি সকলোৱে মিলিত হৈছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লখিমপুৰত 73 সংখ্যক স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পেৰেড গ্ৰাউণ্ডত অনুষ্ঠিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বিভিন্ন কুচকাৱাজৰ দলসমূহৰ অভিবাদন গ্ৰহণ কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভাষণ প্ৰসংগত ডক্টৰ শৰ্মাই চৰকাৰৰ উন্নয়নৰ খতিয়ানসমূহ দাঙি ধৰে। স্বাধীনতা দিৱসৰ এই অনুষ্ঠানত বিভিন্ন চৰকাৰী বিভাগসমূহে প্ৰতীকপট প্ৰদৰ্শন কৰাৰ লগতে অনুষ্ঠিত হয় বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী। জিলাখনৰ কেইবাজনো প্ৰবীণ নাগৰিক আৰু খ্যাতি সম্পন্ন ব্যক্তিক এই অনুষ্ঠানতেই সম্বৰ্ধনা জ্ঞাপন কৰা হয়। বৰপেটা জিলা প্ৰশাসনে বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে অসমৰ সমাজ কল্যাণ আৰু ভূমি সংৰক্ষণ বিভাগৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। ভাৰতৰ স্বাধীনতা সংগ্ৰামত প্ৰাণাহুতি দিয়া বীৰ শ্বহীদসকলক সোঁৱৰণ কৰি মন্ত্ৰীগৰাকীয়ে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে সবকা সাথ সবকা বিকাশ আৰু বিশ্বাসৰ দ্বাৰা ভাৰতখনক এখন আগবঢ়া দেশলৈ নিয়াৰ বাবে চেষ্টা কৰিছে বুলিও উল্লেখ কৰে। মীন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কাছাৰ জিলা প্ৰশাসনে আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ লৈ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। অনুষ্ঠানত বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰ, প্ৰাক্তন সাংসদ গোবিন্দ পুৰকায়স্থ, বিধায়ক দিলীপ পালকে ধৰি ভালেমান বিশিষ্ট লোকে অংশগ্ৰহণ কৰে। তিনিচুকীয়াৰ ঔদ্যোগিক প্ৰতিষ্ঠান খেলপথাৰতো উদযাপন কৰা হ'ল 73 সংখ্যক স্বাধীনতা দিৱস। শ্বহীদ বেদীত মাল্যাৰ্পণৰ পিছতে অসম চৰকাৰৰ কৃষি মন্ত্ৰী অতুল বৰাই আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ পিছতে প্ৰদৰ্শন কৰা হয় বাৰেবৰণীয়া সাংস্কৃতিক অনুষ্ঠান।
ধুবুৰী জিলা প্ৰশাসনে জিলা সদৰ ধুবুৰীৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত পালন কৰা দেশৰ 73 সংখ্যক স্বাধীনতা দিৱসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে অসম চৰকাৰৰ জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই। পতাকা উত্তোলন কৰি দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে পোনপ্ৰথমে দেশৰ স্বাধীনতা আন্দোলনত অংশ লোৱা বীৰ বীৰাংগনাসকলক শ্ৰদ্ধাৰে স্মৰণ কৰে। তেওঁ বৰ্তমানৰ ৰাজ্য চৰকাৰে উন্নয়নমূলক কাম কাজৰ বিষয়েও ভাষণ প্ৰদান কৰে। তেওঁ ধুবুৰী জিলাত ৰূপায়ণ কৰি থকা ৰ' ৰ' জাহাজ, জলসম্পদ, স্বাস্থ্য, শিক্ষা, গড়কাপ্তানী, কৃষি, জনস্বাস্থ্য, কাৰিকৰী বিভাগকে ধৰি অন্যান্য বিভাগসমূহে কৰি অহা উন্নয়নমূলক আঁচনিৰ কথাও উল্লেখ কৰে। শিৱসাগৰ নগৰৰ বৰ্ডিং খেলপথাৰত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত স্বাধীনতা দিৱসৰ অনুষ্ঠানত আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে পৰ্যটন মন্ত্ৰী চন্দন ব্ৰহ্মই। আৰক্ষী, অৰ্ধসামৰিক বাহিনী, ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী, স্কাউট গাইড আৰু বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কৰা কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰি মন্ত্ৰী ব্ৰহ্মই দেশৰ স্বাধীনতাৰ বাবে ত্যাগ আৰু প্ৰাণাহুতি দিয়া বীৰ শ্বহীদসকললৈ গভীৰ শ্ৰদ্ধা নিবেদন কৰি ৰাজ্য চৰকাৰে ৰূপায়ণ কৰা বিভিন্ন চৰকাৰী আঁচনিৰ খতিয়ান দাঙি ধৰে। আমাৰ ৰাজ্যখনৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালৰ কাম কৰি আহিছে এই কথা কাৰ্য এটা মই আজি এই পবিত্ৰ দিনত সকলো ৰাইজৰ মাজত মই দাঙি ধৰিব বিচাৰিছো। সমগ্ৰ অসমবাসী তথা আমাৰ ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষা তথা বিভিন্ন কাৰিকৰী শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে এইখন অসমত এটা সময়ত বিশেষ সুবিধা নাছিল। নগাঁও জিলাতো আজি দেশৰ 73 সংখ্যক স্বাধীনতা দিৱসটি উলাহ মালহৰে উদযাপন কৰা হয়। নগাঁও জিলা প্ৰশাসনে চহৰখনৰ ঐতিহ্যমণ্ডিত নুৰুল আমিন ষ্টেডিয়ামত আয়োজন কৰা স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে অসম চৰকাৰৰ খাদ্য আৰু অসামৰিক যোগান তথা সমবায় বিভাগৰ মন্ত্ৰী ৰিহণ দৈমাৰীয়ে। কেইবাশ লোকৰ উপস্থিতিত আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ পিছত মন্ত্ৰী দৈমাৰীয়ে ৰাইজক উদ্দেশ্যি দিয়া ভাষণৰ প্ৰাৰম্ভতে দেশৰ স্বাধীনতা সংগ্ৰামত প্ৰাণাহুতি দিয়া বীৰ শ্বহীদসকলৰ আত্মত্যাগ আৰু মুক্তিযুঁজাৰুসকলৰ দেশপ্ৰেমক শ্ৰদ্ধাৰে স্মৰণ কৰে। অনুষ্ঠানত নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইকে ধৰি ভালেমান গণ্য মান্য ব্যক্তিও উপস্থিত আছিল। যোৰহাটৰ ঐতিহাসিক কাছাৰী মৈদামত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই তিৰংগা পতাকা উত্তোলন কৰে আৰু বিভিন্ন বাহিনীয়ে কৰা কুচকাৱাজৰ অভিবাদনো গ্ৰহণ কৰে। মন্ত্ৰী ভট্টাচাৰ্যই ভাষণত কয় যে অসমৰ ইতিহাসত যোৰহাটৰ সুকীয়া স্থান আছে। মন্ত্ৰীগৰাকীয়ে চৰকাৰৰ বিভিন্ন আঁচনিৰ বিষয়েও উল্লেখ কৰে। অনুষ্ঠানত কেইবাজনো বিশিষ্ট লোকক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। 26 ফেব্ৰুৱাৰীত যোৰহাট কাৰাগাৰত ফাঁচিকাঠত মণিৰাম দেৱা দেৱান আৰু পিয়লি বৰুৱাই প্ৰাণাহুতি দিয়াৰ ঘটনাই পিছৰ প্ৰজন্মৰ ABI পুলিচ ৰিজাৰ্ভ যোৰহাট, প্ৰেৰত IC শ্ৰী লীলাকান্ত হাজৰিকা ABSI পুলিচ ৰিজাৰ্ভ যোৰহাট, প্লেটন নম্বৰ 1 CISF ইউনিট ONGCC নামৰ যোৰহাট। দৰং জিলা প্ৰশাসনৰ উদ্যোগত মঙলদৈৰ কাছাৰী মৈদামত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰাজ্যিক জলসিঞ্চন বিভাগৰ স্বতন্ত্ৰ মন্ত্ৰী ভৱেশ কলিতাই। মন্ত্ৰী কলিতাই আৰক্ষী, গৃহৰক্ষী বাহিনী, NCC আদি বিভিন্ন বাহিনীয়ে প্ৰদৰ্শন কৰা সামৰিক কুচকাৱাজৰ অভিবাদনো গ্ৰহণ কৰে। হ
হস্ততাঁত আৰু ৰেচম বিভাগৰ মন্ত্ৰী ৰঞ্জিত দত্তই তেজপুৰত আজি স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি স্বাধীনতা সংগ্ৰামীসকললৈ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰে। অবিভক্ত শোণিতপুৰ জিলাৰ বীৰ শ্বহীদ আৰু মুক্তিযুঁজাৰুসকল 1942 চনৰ 20 ছেপ্টেম্বৰৰ দিনা গোৱালপাৰা জিলা প্ৰশাসনে গোৱালপাৰা চহৰৰ জে টি এছ খেলপথাৰত আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই। তেওঁ আৰক্ষী, গৃহৰক্ষী বাহিনী আৰু ছাত্ৰ ছাত্ৰীসকলৰ অভিবাদনো গ্ৰহণ কৰে। এইবাৰ ৰাষ্ট্ৰীয় পতাকালৈ অভিবাদন জ্ঞাপন কৰা আছে শাহাদত আলী। তেখেতসকলৰ পিছে পিছে আগুৱাই আহিছে ব্ৰাইট ফিউচাৰ একাডেমীৰ পেৰেড দল। ডিব্ৰুগড়তো জিলা প্ৰশাসনৰ উদ্যোগত চৌকিডিঙি খেলপথাৰত আজি 73 সংখ্যক স্বাধীনতা দিৱস পালন কৰা হয়। স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে উদ্যোগ, বাণিজ্য আৰু পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। নলবাৰীৰ গৰ্ডন খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে খাদ্য আৰু অসামৰিক মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। পতাকা উত্তোলন কৰি দিয়া ভাষণত চৌধুৰীয়ে দেশৰ স্বাধীনতা সংগ্ৰামত প্ৰাণ আহুতি দিয়া শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰে। স্বাধীনতা দিৱস উপলক্ষে আজি বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত আয়োজিত অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। ভাষণ প্ৰসংগত তেওঁ উগ্ৰপন্থী সংগঠনসমূহক হিংসাৰ পথ পৰিহাৰ কৰি সমাজ আৰু দেশৰ সামগ্ৰিক বিকাশত আত্মনিয়োগ কৰিবলৈ আহ্বান জনায়। এই উপলক্ষে মাৰ্চ পাষ্ট, সাংস্কৃতিক অনুষ্ঠান আৰু বিভিন্ন খেল ধেমালিৰো আয়োজন কৰা হয়। Taking garden honor is over and our honorable chief guest is moving forward to host the national play. Sri Bharat Goyari ekhat netritot Kokrajhar Golf Players NCC Bharat Goyari netritot eya Kokrajhar Golf Players NCC শ্ৰী ৰাকেশ গাইৰী পেৰেড কমাণ্ডাৰ এখেতৰ নেতৃত্বত কমাণ্ডাৰে আগবাঢ়িছে কোকৰাঝাৰ গভ এইচ এছ এন এম পি স্কুল এন চি চি। শ্ৰী কিং বসুমতাৰী এখেতৰ নেতৃত্বত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম ৰংহাঙে ডিফু চৰকাৰী মহাবিদ্যালয় খেলপথাৰত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। কলকাতা
গুৱাহাটী উচ্চ ন্যায়ালয়তো আজি পুৱা স্বাধীনতা দিৱস পালন কৰা হয়। এই উপলক্ষে পতাকা উত্তোলন কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ভাৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ অৰূপ কুমাৰ গোস্বামীয়ে। গুৱাহাটীৰ মালিগাঁৱত থকা উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয়ত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে ৰেলৱেৰ মহাপ্ৰবন্ধক সন্দীপ ৰায়ে। ৰেল আৰক্ষীৰ অভিবাদন গ্ৰহণ কৰি মহাপ্ৰবন্ধকগৰাকীয়ে উত্তৰ পূব ৰেলৱেৰ প্ৰযুক্তিগত দিশৰ উন্নয়ন, যাত্ৰীৰ সা সুবিধা বৃদ্ধি, প্লেটফৰ্মৰ চাফ চিকুণতা আদি বিভিন্ন বিষয় সামৰি ভাষণ দিয়ে। অনুষ্ঠানত কেইবাগৰাকী কৰ্মচাৰী আৰক্ষী সন্মানিত কৰা হয়। नेत्र में स्वतंत्रता दिवस के पावन अवसर पर मैं पूर्वोत्तर सीमांत रेल परिवार के सभी परिजनों को अपनी हार्दिक शुभकामनाएं व्यक्त करता हूँ। आज आकाश व्यवस्था प्रदान की गई है। यात्रियों के लिए आराम और सहूलियत हेतु अलीपुरद्वार जंक्शन में भी इसी प्रकार का कार्य प्रगति पर है।